guys, welcome back to my channel Riddhi in Wonderland. Apnalokok eta khunda vlog le swagatam janaisu. Aru aji hol first day of school. Aji new session arambho hobo ar my class 4 and I am so excited to go. And media etia mai jabole ulaisu vlog. Guys, aji hol mo first day of school. আজি মোৰ ফার্স্ট ডে অফ স্কুল হয় এটা স্কুল খতম হল আৰু মই এটা ক্লাছ 4 লে পালো আৰু খুবে ভাল লাগিলে গাইস এতিয়া আমি দোকানলৈ গৈ আছো কেলে কি মানে কালি দিতে মাস্ক আনিছিলে আৰু হিনি মানে আপোন হৰু হল মুলে কেনে হিনি চেঞ্জ কৰিবলৈ গৈছো আৰু দাদা জি মাস্কটো দিলে মানে প্ৰগ্ৰেছ ৰিপৰ্ট দিলে আৰু দাদা এটা মেট্ৰিক দিলে মেট্ৰিকৰ হয় ৰিজাল্ট একচুৱেলি স্কুলৰ হয় আৰু এতিয়া আমি বজাৰলৈ গৈ আছো সেকেন্ড ডে অফ স্কুল আৰু এটা মই যাবলে ওলাইছো আজি দুডাল খেজুৰ বেটিকে ঠিক মাৰিলে চক তো কেনেকুৱা লাগিছে প্লিজ কমেণ্টত ক'ব আৰু এতিয়া মই যাবলে ওলাইছো ধান আহিব আৰু মই ৰৈ আছো আৰু কালিটোতো দেউতাৰ লগত গৈছিলো আৰু এয়া দেখিছেনে আইতাই কপৌ ফুল ৰুইছে ইমান ধুনীয়া লাগিছে এতিয়া বিহু বতৰত আৰু এতিয়া আহিবই ভেট তাৰপিছত যামগৈ চ' গাইজ এতিয়া ধান আহিলে ব'লক গাইজ ইমান দিনৰ পিছত স্কুল গৈ খুবেই ভাল লাগিলে আৰু নতুন নতুন ফ্ৰেণ্ডছকো লগ পালোঁ মেমসকলক লগ পায়ো খুবেই ভাল লাগিলে আৰু কৰোণা কাৰণেতো স্কুল বন্ধে আছিলে আৰু এতিয়া খুলিছে আৰু একদম কণ্টিনিউৱাছলি হৈয়ে যাব এতিয়া স্কুল আৰু খুবেই ভাল লাগিছে আৰু আপোনালোকেও প্ৰে কৰিব যাতে স্কুলখন তেনেকেই চলি থাকে সদায় আৰু আপোনালোকে যদি আজিৰ ব্লগটো ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব ৰিদ্ধি ইন ৱণ্ডাৰলেণ্ড থেংক ইউ সো মাছ ফৰ ৱাচিং চি ইউ ইন দ্য নেক্সট ব্লগ বাই বাই